Welcome back everyone. Dear learners, in this session we will discuss the various types of sovereignty. These are as follows. Titular and real sovereignty. Nam matra aru prakrita harvamatra. A titular sovereign is one who is sovereign only in name and not in reality. Je ami hokole jano je nam matra harvamatra hol eneko ek harvamatra je prakritarthot harvabhum নহয় আন কথাত তত্ত্বগতভাৱেহে এই সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী কিন্তু ব্যৱহাৰিক দিশত ই সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী নহয় দ্য ৰিয়েল পাৱাৰ ইজ এনজয়ড বাই এনাদাৰ চাচ এ চিটুৱেশ্যন প্ৰিভেইলছ ইন পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিজ ফৰ এক্সাম্পল দ্য কিং অৰ কুইন ইন ইংলেণ্ড ইজ দ্য টিটুলাৰ হেড এণ্ড হি অৰ চি ডাজ নট এনজয় এনি ৰিয়েল পাৱাৰ Actual powers are enjoyed by parliament which constitutes the real sovereign. Je ami hokoloi jano Englandor raja ba rani hoise nammatro khomotar adhikari harbhum khomota teoloke namodhe prayog kore an kotha teolokor adhinostho je hongkhod hei hongkhode pradhanmantri netritto thoka je hongkhod teoloke he asol khomota প্ৰয়োগ কৰিবলৈ বা উপভোগ কৰিবলৈ সক্ষম হয় ঠিক একেদৰে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ দ্য টিটুলাৰ চব্ৰেন এণ্ড দ্য ৰিয়েল পাৱাৰ লাইজ ইন দ্য হেণ্ডছ অফ দ্য কাউঞ্চিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ হুইচ কনষ্টিটিউটছ দ্য ৰিয়েল চব্ৰেন যে একেদৰে আমাৰ দেশ ভাৰতবৰ্ষত ৰাষ্ট্ৰপতি হ'ল নামমাত্ৰ সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী কিয়নো তেওঁৰ নামত প্ৰধানমন্ত্ৰীৰ নেতৃত্বাধীন মন্ত্ৰী পৰিষদেহে আচল ক্ষমতা উপভোগ কৰিবলৈ সক্ষম হয় কাৰণ মন্ত্ৰী পৰিষদে দেশৰ আইন কানুন প্ৰণয়ন কৰে আৰু এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰীয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা লয় য'ত ৰাষ্ট্ৰপতিয়ে কেৱল তেওঁলোকৰ পৰামৰ্শমতেহে কাম কৰিবলৈ বহু ক্ষেত্ৰতেই বাধ্য হৈ থাকে দ্বিতীয়তে আমি ক'ব পাৰোঁ দ্য ডি ফেক্টো এণ্ড ডি জোৰ চভৰেন বস্তুত আৰু বিদিত সাৰ্বভৌমত্ব যে ৱেন এন এক্সিষ্টিং ৰুলাৰ অফ এ ষ্টেট ইজ অভাৰথ্ৰ'ন বাই আনকনষ্টিটিউচনেল মিনছ দেন দেয়াৰ মে এক্সিষ্ট টু চভৰেন্স ওৱান ইজ ইন দ্য লিগেল চেন্স হু হেজ লছ হিজ ৰিয়েল পাৱাৰ্ছ এণ্ড দ্য আদাৰ ইন দ্য প্ৰেক্টিকেল চেন্স হু হেজ নট ইয়েট বিন লিগেলি এষ্টাব্লিছড যেতিয়া এখন দেশত এখন ৰাষ্ট্ৰত প্ৰচলন হৈ থকা এটা শাসন ব্যৱস্থাক হঠাতে অসাংবিধানিক উপায়েৰে কোনোবাই উফৰাই দিয়ে তেতিয়া তাত দুই ধৰণৰ সাৰ্বভৌমত্ব থকা দেখিবলৈ পোৱা যায় এটা হ'ল যিয়ে ক্ষমতা হেৰুৱালে বৈধ সাৰ্বভৌমত্ব ৰিজৰ্ভ চভৰেন বিদিত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী আনহাতে আনটো হ'ল বস্তুত সাৰ্বভৌমত্ব বা ব্যৱহাৰিক সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী যে সঁচা অৰ্থত সাৰ্বভৌম ক্ষমতা প্ৰয়োগ কৰে ইন আদাৰ ৱৰ্ডছ ৱেন দ্য এক্সিষ্টিং ৰিজন ইন এ ষ্টেট ইজ অভাৰথ্ৰ'ন থ্ৰু আনকনষ্টিটিউচনেল মিনছ দ্য অথৰিটি হুইচ ইজ অভাৰথ্ৰ'ন ইজ কল্ড দি জ'ৰ চভৰেন এণ্ড দ্য অথৰিটি হুইচ ফ'ৰ্চফুলি এষ্টাব্লিছ কণ্ট্ৰ'ল অভাৰ দ্য ৰিজন ইজ কল্ড ডি ফেক্টো চভৰেন যে আন কথাত আমি ক'ব পাৰোঁ যেতিয়া এটা প্ৰচলিত হৈ থকা শাসন ব্যৱস্থাকে অসাংবিধানিকভাৱে কোনো কৰ্তৃত্বই কৰ্তৃপক্ষ ব্যক্তিয়ে অনুষ্ঠানে তেওঁলোকক সিংহাসনচ্যুত কৰে ক্ষমতাচ্যুত কৰে তেতিয়া তেওঁলোকক সেই বিধিত সাৰ্বভৌম বুলি কোৱা হয় আৰু যিসকলে এই ক্ষমতাচ্যুত কৰাত আগভাগ লয় বা কৰিবলৈ সক্ষম হয় তেওঁলোকক বস্তুত সাৰ্বভৌমত্ব বুলি কোৱা হয় The de facto sovereign may not have any legal claim to obedience. But he is a practical sovereign whose authority is based on physical force or moral persuasion and the people are compelled to obey him. The bostuto ma bebarik harbhumottor kuno dharanor janadharanor usarot boidho dabi na thakibo pare ba teoloke তেওঁ জনসাধাৰণক আনুগত্য প্ৰকাশ কৰিবলৈ বাধ্য কৰাব নোৱাৰিব পাৰে কিন্তু তেওঁ যিহেতু ফ'ৰ্চফুলি
শক্তি প্ৰয়োগ কৰি বা ফুচলাই বা অন্য উপায়েৰে জনসাধাৰণৰ ওচৰত নিজৰ প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সক্ষম হয়। তেনেকুৱা এটা পৰিস্থিতিত জেণ্ডাৰ চাৰ্চ চাৰ্কামষ্টেঞ্চেছ দ্য লিগেল অৰ ফৰ্মেল ছভৰেইন ৰিটেইনছ দি জৰ ছভৰেইনটি হোৱাইল দ্য একচুৱেল ছভৰেইন ইজ ছেড টু বি ডিফেক্ট ছভৰেইন। ফৰ এক্সাম্পল, যে আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ, বিভিন্ন সময়ত বিভিন্ন ৰাষ্ট্ৰত দেখিবলৈ পোৱা সামৰিক অভ্যুত্থান, কিয়নো এই সামৰিক অভ্যুত্থানৰ জৰিয়তে আমি দেখিবলৈ পাওঁ যে হঠাতে প্ৰচলিত হৈ থকা চলি থকা শাসন ব্যৱস্থা এটাৰ ওপৰত আন এক ব্যক্তিয়ে বা সামৰিক প্ৰধানে শাসনভাৰ নিজৰ হাতলৈ টানি লৈ যায় আৰু ইয়াকে এই ডিফেক্ট বা বস্তুত সাৰ্বভৌমত্বৰ এক জ্বলন্ত উদাহৰণ বুলি ক'ব পৰা যায়। অৱশ্যে ইন কোৰ্চ অফ টাইম দ্য ডিফেক্ট ছভৰেইন বাই ছিকিউৰিং দ্য কনচেণ্ট অফ দ্য পিপুল থ্ৰু ইলেকশ্যনছ অৰ আদাৰৱাইজ মে বিকাম ডিজৰ ছভৰেইন। অৱশ্যে আমি ক'ব পাৰোঁ যে এটা সময়ত বা কালক্ৰমত সময়ৰ অগ্ৰগতিৰ লগে লগে এই বস্তুটো সাৰ্বভৌমত্বই জনসাধাৰণৰ হকে ভাল কাম কৰি বিধিত সাৰ্বভৌমত্বলৈ ৰূপান্তৰিত হ'ব পাৰে। নেক্সট ওৱান ইজ লিগেল এণ্ড পলিটিকেল ছভৰেইনটি, যে বৈধ আৰু জন ৰাজনৈতিক সাৰ্বভৌমত্ব। দ্য লিগেল ছভৰেইন ইজ দ্য চুপ্ৰিম ল' মেকিং বডি ইন এভৰি ইণ্ডিপেণ্ডেণ্ট ষ্টেট। দেয়াৰ আৰ চাম ল'জ হুইচ মাষ্ট বি অবেইড বাই দ্য পিপুল এণ্ড দেয়াৰ মাষ্ট বি এ পাৱাৰ টু ইছ্যু এণ্ড এনফৰ্চ দিজ ল'জ। যে এই প্ৰত্যেক ৰাষ্ট্ৰতে এক ধৰণৰ বৈধ সাৰ্বভৌম কৰ্তৃপক্ষ থাকে যিয়ে জনসাধাৰণৰ বাবে আইন প্ৰণয়ন কৰে, আনকথা তেওঁলোকৰ আইন প্ৰণয়ন কৰাৰ ক্ষমতা থাকে আৰু সেই আইন জনসাধাৰণে মানিবলৈ বাধ্য। দাছ দ্য অথৰিটি হুইচ হেজ দ্য পাৱাৰ টু ইছ্যু এণ্ড এনফৰ্চ দিজ ল'জ এণ্ড ফাইনেল কমাণ্ড ইজ দ্য লিগেল ছভৰেইন। ইট মে ভেজ ইন ওৱান পাৰ্চন অৰ এ বডি অফ পাৰ্চন। সিমিলাৰলি পলিটিকেল ছভৰেইনটি ইজ ভেষ্টেড ইন দ্য ইলেক্টৰেট, পাব্লিক অপিনিয়ন এণ্ড অল আদাৰ ইনফ্লুয়েঞ্চেছ অফ দ্য ষ্টেট হুইচ ছেট পাব্লিক অপিনিয়ন। একেদৰে ৰাজনৈতিক সাৰ্বভৌমত্ব সদায় নিৰ্বাচক মণ্ডলী, জনমত আৰু আন সকলো প্ৰভাৱ বিস্তাৰ কৰিব পৰা অনুষ্ঠান প্ৰতিষ্ঠানৰ ওপৰত ন্যস্ত থাকে আৰু যিয়ে জনমতক শক্তিশালী ৰূপত গঢ় দিবলৈ সক্ষম হয়। দ্য পলিটিকেল ছভৰেইন ইজ ৰিপ্ৰেজেণ্টেড বাই দ্য ইলেক্টৰেট অৰ দ্য বডি অফ ভোটাৰ্ছ ইন দ্য ষ্টেট। এই ৰাজনৈতিক সাৰ্বভৌমত্ব সদায় ৰাষ্ট্ৰত থকা নিৰ্বাচক মণ্ডলী নাইবা ভোটাৰসকলৰ দ্বাৰা গঠিত হয়। একৰ্ডিংলি দ্য পলিটিকেল ছভৰেইন কণ্ট্ৰলছ দ্য লিগেল ছভৰেইন, ইট লাইজ বিহাইণ্ড দ্য লিগেল ছভৰেইন, দেট ইজ ৱাই এ ভি দ্য চি অপইণ্ট বিহাইণ্ড দ্য ছভৰেইন হুইচ দ্য লয়াৰ্ছ ৰিকগনাইজেছ দেয়াৰ ইজ এনাদাৰ ছভৰেইন টু হুম দ্য লিগেল ছভৰেইন মাষ্ট বো। যে এই ৰাজনৈতিক সাৰ্বভৌমত্বৰ গুৰুত্বৰ কথা উপলব্ধি কৰিয়ে এ ভি দাই চিয়ে মন্তব্য কৰিছিল যে আইনৰ দ্বাৰা স্বীকৃত এক ধৰণৰ সাৰ্বভৌমত্ব থাকে যাক সদায় বিধিত সাৰ্বভৌমত্বই আনুগত্য বা বো ডাউন কৰে, তেওঁলোকক মানি চলিবলৈ বাধ্য হয়। নেক্সট ওৱান ইজ পপুলাৰ ছভৰেইনটি, জন সাৰ্বভৌমত্ব বা জনপ্ৰিয় সাৰ্বভৌমত্ব। দ্য কনচেপ্ট অফ পপুলাৰ ছভৰেইনটি ৰিগাৰ্ডছ পিপুল এজ দ্য চ'ৰ্চ অফ অল অথৰিটি ইন দ্য ষ্টেট। অল দ্য অৰ্গেনছ অফ দ্য গভৰ্ণমেণ্ট, হুৱেডাৰ ইট ইজ দ্য এক্সিকিউটিভ, দ্য লেজিছলেচাৰ অৰ জুডিচিয়াৰী, ডিৰাইভ দিয়াৰ পাৱাৰ এণ্ড অথৰিটি ফ্ৰম দ্য উইল অফ দ্য পিপুল টেকেন এজ এ হোল। যে দ্য কনচেপ্ট অফ পপুলাৰ ছভৰেইনটি ৰিগাৰ্ডছ পিপুল, অৰ্থাৎ এই জনসাৰ্বভৌমত্বই মানুহক সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী বুলি গণ্য কৰে। চৰকাৰৰ যিকোনো বিভাগৰ কামেই লাগিলে কাৰ্যপালিকাই হওক, ন্যায়পালিকাই হওক বা বিধানমণ্ডলেই হওক, এই জনসাৰ্বভৌমত্ব বা মানুহৰ পৰাহে সেই ক্ষমতা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হয়। একৰ্ডিংলি দ্য আইডিয়া অফ পপুলাৰ ছভৰেইনটি ইমপ্লাইজ ডেট দ্য চুপ্ৰিম পাৱাৰ ইন দ্য ষ্টেট ৰেষ্ট উইথ দ্য পিপুল। যে এই জনসাৰ্বভৌমত্বই ইয়াকে বুজায় যে এখন ৰাষ্ট্ৰৰ যি সৰ্বোচ্চ ক্ষমতা, এই সৰ্বোচ্চ ক্ষমতা ইয়াত থকা জনসাধাৰণৰ হাততহে ন্যস্ত থাকে। ফৰ এক্সাম্পল, দ্য প্ৰিএম্বল টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া কণ্টেইনছ দ্য আইডিয়া অফ পপুলাৰ ছভৰেইনটি। যে ভাৰতবৰ্ষৰ সংবিধানৰ যি প্ৰস্তাৱনা, সেই প্ৰস্তাৱনাতে আমাৰ এই জনসাৰ্বভৌমত্বৰ উল্লেখ কৰা হৈছে। হয় বিকজ
It begins with the phrase, "We the people of India," যে আমি ভারতবর্ষের জনসাধারণে, and ends with the phrase, "Hereby adopt, enact, and give to ourselves this constitution." So আমি ইয়াৰ পৰাই গম পাওঁ যে ভারতবর্ষৰ এই সংবিধানখন আমি জনসাধারণৰ দ্বাৰা আৰম্ভ হয়, জনসাধারণতে শেষ হৈছে. So popular sovereignty implies that the supreme power in the state rests with the people. Dear learners, it is clear from our discussion that there are various forms of sovereignty which may vary from one state to another. Sovereignty is the most essential element of the state, as there can be no state without it. And finally, we may say that the state and the sovereignty can be termed as the two sides of the same coin. So thank you all. Wish you all the best. Thank you.